গুড মর্নিং সকলকে মোৰ ইউটিউব চেনেলত স্বাগতম জনাইছো আৰু মোৰ ফেচবুক পেজলৈ আপোনালোকে ভিজিট মাৰিব যদি চোৱা নাই চাব আৰু আমি আহিছোঁ বৰ্তমান পাঠাকো পাঠাকো ক'ত আহিছোঁ দেখাই দিছোঁ গম পাব ৰ'ব পাঠাকো গ্ৰাম্য পৰ্যটন ক্ষেত্ৰ আমি চাব আহিছোঁ কি কি আছে কি কি নাই সকলো দেখাই দিওঁ আপোনালোকক বলক ধুনীয়াকৈ এখন এখনো বিল যদি এখন আগত এৰাহুটি আছিলে দিচাংখনৰ বলক আমি ভিতৰলৈ সোমাই যাওঁ এয়া লগত আহিছে আমাক এসবাৰ দুৱাৰা হাই কৈ দিয়া হাই হাই হেল্ল' গাইছ বৰ্তমান দেখিছে আপোনালোকে পাৰ্কত মানে পাছত ইক' পাৰ্কত আহিলোঁ আৰু মোৰ লগত দেখাইছোঁ বৰ্তমান মজা আছে ধুনীয়াকৈ আছে এইটো ধুনীয়াকৈ বস্তুটো ধুনীয়াকৈ ওলাই আছে আপোনালোকে পাৰ্টি খাবলৈ আহিব পাৰিব চাইডত ধুনীয়াকৈ খাব পাৰিব আৰু এয়া বহা ঠাই দেখুৱা আছে বহা ঠাই ধুনীয়াকৈ বহিলে কথা চথা পাতিলে মানে মই বহি লৈছোঁ হাঁ কথা চথা পাতিলে ধুনীয়াকৈ যি খায় চাহ খায় কমলা আপেল যি লৈ লয় আৰু ধুনীয়া এইপিনে এখন দিচাংখন পূৰা ইয়াত পৰিভ্ৰমী চৰাই পৰি থাকে সকলোবোৰ এতিয়া বৰ্তমান অহা নাই যিহেতু ক'ৰবাত যাবৰ হৈ আছে আৰু এইপিনে আছে চব আছে আছে বাঘৰ নিচিনা ঘৰ আছে এয়া আৰু এইটো হ'ল আসাম টুৰিজিম এইটো আমাৰ অসম চৰকাৰে যিহেতু আছে অসম টুৰিজিমত মানে ইয়াত সকলো আহিব আপোনালোকে আহিব পাৰে থাকিব পাৰে মানে ধুনীয়াকৈ ব্যৱস্থা কৰি দিছে আছে ৰিলেক্স এয়া হ'ল চৰাই চোৱা পইণ্ট আপোনালোকে যদি চৰাই চাম ভাবে এইটো ধুনীয়াকৈ ঘৰ বনাই থৈছে এয়া উঠি মেলি আপুনি ইয়াৰ পৰা উঠি লৈ ধুনীয়াকৈ চৰাই পৰ্যটন কৰিব পাৰিব এইপিনে দেখাই আছোঁ আপোনালোকক চাওক ইয়াত পৰি আছে চৰাই আই কিজনী এয়া চাওক কাৰো চৰাই বুলি নাভাবে যিটো যিটো এয়া হ'ল নিজা প্ৰচেষ্টা এয়া হ'ল চৰকাৰে দিছে আৰু চৰকাৰে দিয়া মানে এইও যিজন ব্যক্তি মানে চৰাই হয় ললিত ফুকন চৰাই চাওক এইটো দেখাই দিয়ে ইমান ধুনীয়া ফুলৰ বাগিচা আহক এতিয়া আমি ওপৰলৈ যাওঁ যেনেকৈ লিখা আছে এয়া চাওক ফাউণ্ডেশ্যনটো এয়া চাওক এয়া পাঠশাকো ৰুৰেল টুৰিজিম প্ৰজেক্ট আহক ৰুমটো ধুনীয়া একদম ধুনীয়া এয়া চাওক পাঠশাকো ইক' টুৰিজিম এতিয়া যাম ডাইৰেক্ট ভিতৰলৈ আহক এয়া হ'ল ড্ৰয়িং ৰুম আহিলে ধুনীয়াকৈ বহিলে চাহ তামোল খালে কথা চথা পাতিলে আৰু যেতিয়া ৰাতি হ'ব ৰাতি হ'লেও জেগাকণ লাগিব এইখন হ'লে সেইডোখৰ হ'ল জেগা বৰ্তমান এতিয়া এনেকৈ অস্থায়ীভাৱে আছে আপোনালোকে যেতিয়া আহিব ধুনীয়াকৈ ব্যৱস্থা কৰি দিয়ে সজাই দিব ব্যৱস্থা কৰি দিব আৰু এয়া আহিলে কিমান ধুনীয়া মাজৰ আৰু চাবলৈ এবাৰ দেখাই দিয়ে ধুনীয়া ভিউৱাৰ্ছসকল আৰু ভিডিঅ'টো চাই কেনেকুৱা লাগে জনাব আপোনালোকে আৰু আহিব পাৰে আপোনালোকে বেছি দূৰ নহয় ইমান ধুনীয়া নিজন ঠাই আৰু আজিৰ ভিতৰতো ইমানেই আছিলে মই যিহেতু মানে ভাবিছোঁ ছাৰহঁতক সুধিম বুলি ছাৰ কিন্তু নাই ছাৰ ক'ৰবাত গ'ল সেইকাৰণে আজি আমি দুজনে ধুনীয়াকৈ ভিডিঅ'টো বনালোঁ বাইদেউ আছে কিন্তু বাইদেউ ক'লে যে তোমালোকে তুলি লোৱাচোন মই আজি নুঠোঁ বেলেগ এদিনা আহিম আৰু আজিৰ ভিডিঅ'টো ইমানেই আছিলে বাই বাই নমস্কাৰ।